যে অভিযোগ এজন অচিনাক্তি ব্যক্তিয়ে আত্মহত্যা ভাবুকি নিজে কিন্তু আরক্ষী অনুসন্ধানত ধৰা পৰাৰ পিছত সৈয়দ জাহিদুল হুসেইন বুলি ইতিমধ্যে নগাঁও আরক্ষী গুৱাহাটীত নিজ গৃহৰ পৰাই নিশায় কৰায়ত্ত কৰিছে। এই সন্দৰ্ভত কি কব? মই কেছ দিয়াৰ পিছত আইনে আইনৰ কাম কৰিব আৰু ইতিমধ্যে কাম আৰম্ভ কৰিছে, গতিকে মই এই ক্ষেত্ৰত আকৌ কিবা ৰিয়েকশ্যন দিব আছে বুলি মই নাভাবোঁ। তথাপি আপোনালোকে আহিছে কাৰণে মই ক'লোঁ যে আইনে আইনৰ পথ ল'ব, আইন অনুযায়ী কামবিলাক কৰিব। আৰু তেওঁ যিটো ছ'চিয়েল মিডিয়াত দিছে মই পাইছোঁ যে তেওঁ ইতিমধ্যে স্বীকাৰ কৰিছে যে ফোন কৰাটো হয়, মই ক'ত আছোঁ সেই কথাটো জানিব বিচৰাটো হয়, মোৰ ল'ৰাটো ক'ত আছে সেই কথাটো জানিব বিচৰাটো হয়। কেৱল মই কোৱা কথাৰ লগত কৈছে যে তেওঁ কৈছে যে মই তেওঁক সেইখিনি কথা কোৱা নাই, কংগ্ৰেছৰ ধ্বংস কৰা কথাখিনিহে কৈছোঁ। গতিকে এই কথাখিনি নিশ্চয়কৈ আৱেগিক হৈ কৈছোঁ বুলি কৈছে। মোৰ এইবিলাক কথা যিহেতু মোৰ ষ্টেটমেণ্ট লৈছে, এটা ইনকোৱাৰী চলি আছে, মই সেই বিষয়ে একো নকওঁ। কিন্তু এই যে আৱেগৰ কথাটো কৈছে, মই এটাকে কওঁ যে আৱেগটো যে 12 বাজি ৰাতিৰ পিছত হ'ল, দিনৰ 12 হোৱা হ'লে কথাবিলাক ভাল আছিলে। ৰাতি 12 আৱেগ হৈ তেওঁ কথাবিলাক কৈছে। এতিয়া ধৰি লওক কোনোবা এগৰাকী মহিলাই কিবা এখন আঞ্জা বনাইছে, আঞ্জাখন বেয়া হৈছে, আঞ্জাখন বেয়া হৈছে বুলি ক'লে ক'ব যে নিমখ বেছি হৈছে বা জ্বলা হৈছে, স্পেচিফিক কিবা এটা ক'ব। তেওঁ কৈছে যে কংগ্ৰেছ দলটো মোৰ কাৰণে ধ্বংস হৈছে। এতিয়া কথা হ'ল, ধ্বংস মোৰ কাৰণে এইকাৰণে হৈছে নেকি যে মই নগাঁও জিলাৰ বাসিন্দা, সাধাৰণ কংগ্ৰেছ কৰ্মী, মোৰ জিলাখনত এই হাহাকাৰ অৱস্থাত 2 MP জিকিছে, নগাঁও MP, কলিয়াবৰ MP, সেইকাৰণে মই ধ্বংস কৰিলোঁ নেকি? মই এইকাৰণে ধ্বংস কৰিলোঁ নেকি? মোৰ সমষ্টিত আমাৰ MP গৰাকীয়ে লিড পাইছে, মই নিজেই 5 বিধায়ক হৈছোঁ আৰু এইবাৰ ইমান বেয়া ৰিজাল্টৰ পিছতো নগাঁও জিলাত 8 ভিতৰত 5 মহাজোঁটে জিকিছে, য'ত আমাৰ হিন্দু মুছলমান সকলো প্ৰাৰ্থী আমি বিজয়ী হৈছোঁ। সেইকাৰণে মোৰ কাৰণে ধ্বংস হৈছে নেকি? আজি মই বিভিন্ন ঠাইত য'ত য'ত গৈছোঁ, মিডিল আছাম হওক, লৱাৰ আছাম হওক, সেইবিলাকত আমি ৰিজাল্ট পাইছোঁ, সেইকাৰণে নেকি? আচলতে ৰিজাল্ট অৰিয়েণ্টেড হোৱাৰ কাৰণে হৈছে নেকি? আচলতে ৰিজাল্ট দিব নোৱাৰা তেওঁ যিসকলৰ লগত বহল নতুন মোক তেওঁৰ লগত অভিযোগটো মই কৈছোঁ, কিন্তু 12 সময়ত তেওঁৰ লগত কোন কোন আছিল সেই কথাখিনি নিশ্চয়কৈ ওলাব। এতিয়া তেওঁ ৰিয়েকশ্যন কৰাৰ লগে লগে মোৰ বিৰুদ্ধে মই ডকাইত, মই বিভিন্ন ধৰণৰ কথা বতৰা কৈছে, যাৰ মাত কথাই মানুহৰ পৰিচয়। যিসকলে এই ধৰণৰ কথাবিলাক কৈছে সেই কথাবিলাক নিশ্চয় ইনকোৱাৰী আওতাতে আহিব। তেতিয়া কোনখিনি মানুহ জড়িত, কিহৰ কি অভিপ্ৰায়েৰে কৈছে, আজি মোৰ ল'ৰাটোৰ কথাটো সুধিছে, মোৰ কথাটো ৰাতি 12 সুধিছে, আকৌ কৈছে যে তেওঁ ধ্বংস হোৱাৰ কথাটো আৱেগ হৈছে, মই আৱেগৰ লগত মোৰ ল'ৰাটোৰ কি কৈছে, ল'ৰাটোৰ কথা কেলৈ সুধিছেনো? আৰু মাত কথাবিলাক যদি তেওঁ সেইটো সত্য হয়, তেওঁ যিটো ভাইৰেল কৰিছে যদি সেইটো সত্য হয়, গতিকে এই কথাবিলাকত মোৰ এনকোৱাৰী এটা হৈ আছে। ইনকোৱাৰীৰ সময়ত মই ইনকোৱাৰীৰ ক্ষেত্ৰত একো কথাখিনি নকওঁ। তেওঁ যিখিনি কথা কৈছে সেইখিনিৰ ওপৰত মোৰ কথাটো হ'ল যে এতিয়া আমি যিখিনি ৰিজাল্ট অৰিয়েণ্টেড, মই আমি যিখিনি ৰিজাল্ট দিছোঁ সেইখিনি আমি বেয়া, ৰিজাল্ট দিব নোৱাৰা বাৰে বাৰে শাৰী থকা মানুহসকলৰ লগত বহি তেওঁ যিটো কৈ আছে, তেওঁৰ ৰিয়েকশ্যন দিয়াৰ লগে লগে তলত যিবিলাকে মোৰ বিৰুদ্ধে একদম আপোনাৰ বিভিন্ন ধৰণৰ অশ্লীল কথা বতৰা লিখিছে, সেই কথাবিলাকৰ মই উত্তৰ দিম নেকি? আজি ইমান দি মই 5 উঠিছোঁ, মই 5 জিকিছোঁ, আৰু যিবিলাকে বাৰে বাৰে আপোনাৰ হাৰিছে, ৰিজেক্টেড মানুহ, ৰিজাল্ট দিব পৰা নাই, সেইসকলৰ মই উত্তৰ দি থাকিম? তেওঁলোকেতো সেইটোৱে বিচাৰিছে মই উত্তৰ দিয়াটো, আৰু আপোনালোকেও মোক আগুৰি ধৰিছে, মই কোনো কথা ক'ব খোজা নাই। গতিকে মই এইখিনি কথা ক'লোঁ, বাকী ইনকোৱাৰীত ওলাব আৰু কেছ এটা দিয়াৰ পিছত তেনেকৈ ৰিয়েকশ্যন লৈ থকাটো আপোনাৰ আচলতে ঠিক হয়। কিন্তু আজি পুৱাৰ পৰা এটা কথা বিশেষ চৰ্চা হৈছে, তেওঁ নিজেও সংবাদ মাধ্যমৰ আগত জাহিদুল ৰহমানে ইতিমধ্যে ব্যক্ত কৰিছে যে আপুনি যিহেতু যোৱাকালি কৈছিল যে তেওঁ অচিনাকি ব্যক্তি, তেওঁ কৈছে আপোনাৰ লগত সম্পৰ্ক ভাল আৰু আপোনাৰ লগত পূৰ্বৰ পৰা তেওঁ সুসম্পৰ্ক আছে বুলি তেওঁ ইতিমধ্যে সংবাদ মাধ্যমৰ আগত ব্যক্ত কৰিছে আৰু আপোনাৰ লগত থকা বিভিন্ন ফটো তেওঁ ইতিমধ্যে দেখুৱাইছে। এই সন্দৰ্ভত কিবা ক'ব নেকি? কিন্তু মোৰ লগতো আপোনালোকে বহুত সাংবাদিক, যদি এইটো ফটো এখন তোলে, এতিয়া যদি যায়
বহুত মোৰ লগত ফটো মই নামটো যদি ধৰিব পাৰিলোহেঁতেন কৈ দিলোহেঁতেন যে এইটো তোমাৰ লগত আহিব পাৰে ফটো থাকিব পাৰে মোৰ অজস্ৰজনৰ ফটো আছে কিছুমানৰ লগত মোৰ ভাল কিছু এতিয়া মই ফটোখন দেখি মোৰ মনত পৰিছে তেওঁক মই বিভিন্ন ঠাইত পাইছোঁ এতিয়া ফটো কিন্তু তেতিয়াতো আপোনালোকে চাইছিলে কলাৰ আইডিত আপুনিয়ে চাইছিলে চাই পেলাইতো তেওঁ ফটোখন তাত নাপালে ফটোখন চোৱাহেঁতেন মই তেতিয়াই কলোহেঁতেন যে এজন সেইজন গতিকে সেইটোৰ লগত কি সমানা মোৰ লগত থকা মানুহ এজনে কথাটো ডাইভাৰ্ট কিয় হয় মোৰ লগত চিনাকি ধৰি লয় চিনাকিজনে মোক এনেকৈ ধৰণৰ কথা ক'ব পাৰে নেকি কথাটো সেইটোৱে আহিব চিনাকি মানুহজনে 12 বজাৰ পিছত আবেগিক হৈ এনেকৈ কথা কৈ মোৰ ল'ৰাটোৰ কথা মোৰ কথা ক'ত আছে সেইখিনি ক'ব পাৰে নেকি চিনাকি অচিনাকিৰ কথাটো গুৰুত্ব নহয় তেওঁ মোক কথাখিনি যে কৈছে সেইটো কৈছেনে নাই মোৰ ল'ৰাটোৰ কথা সুধিছেনে নাই তেওঁ মোৰ কথা সুধিছেনে নাই সেই কথাটোহে গুৰুত্বপূৰ্ণ যে যদি তেওঁ ভাল ভাৱতে সুধিছে 12 বজাৰ পিছত কিয় সুধিলে ৰাতি যদি আছিল এতিয়া নিশ্চয়কৈ ওলাব তেওঁৰ লগত কোন আছিল সেইটোৱে মূল কথাটো হ'ল যে তেওঁলোকৰ মোক যিটো অভিযোগ দিছে যে মই কংগ্ৰেছটো শেষ কৰিছোঁ শেষ ধ্বংস কৰিছোঁ সেই কথাটোত তেওঁৰ কথা মুখেৰে কোনে কোৱাইছে যিবিলাকে কৈছে সেই লোকসকলে ৰিজাল্ট অৰিয়েণ্টেড ৰিজাল্ট দিছেনে নাই বা তেওঁলোক কংগ্ৰেছৰ মানুহ হয়নে নহয় তেওঁলোক যদি হয় ৰিজাল্ট আজি মই যিসকলে ৰিজাল্ট দিছোঁ ভাই মই 5 বাৰকৈ কংগ্ৰেছত জিকিছোঁ বিজেপিয়ে হৰুৱাই মুখৰ চেষ্টা কৰিব পৰা নাই এতিয়া মই আপোনাৰ অংশ কৰিলোঁ আৰু যিসকল আপোনাৰ তেওঁৰ লগত আছে যিসকলে ৰিজাল্ট দিব পৰা নাই তেওঁলোকে আপোনাৰ কংগ্ৰেছটো ধৰি ৰাখিছে সেই কথাবিলাক নিশ্চয়কৈ পৰৱৰ্তী সময়ত ওলাব গতিকে মই আজি কথাখিনি তেওঁৰ লগত মোৰ চিনাকি অচিনাকিটো ডাইভাৰ্ট কৰা কথাটো আহিছে সেইটোলৈ অহা নাই তেওঁ চিনাকি মানুহ হ'লে মোক ক'ব পাৰে নেকি মোৰ একদম নিকট আত্মীয় হ'লেও মোৰ ককাই মোৰ ভাই হ'লেও মোক এনেকুৱা ধৰণৰ থিয়েটাৰিং এনেকুৱা ধৰণৰ ভয় ক'ব পাৰে নেকি ৰাতি 12 বজাত ফোন কৰিব আৱেগিক হৈ পাৰে নেকি গতিকে সেই সময়ত যদি ৰাতি 12টাত মই তেওঁলোকক কৈছোঁ ৰিকুৱেষ্ট কৰিছোঁ যে দিনত পাতিব তেওঁ দিয়াত যদি কথাবিলাক যদি সত্য হয় তেওঁ দিয়া যিটো যিটো ভাইৰেল কৰিছে এতিয়া 12টা বজাত মোৰ ল'ৰাটোৰ কথাৰ লগত এই আৱেগিক হোৱাৰ কি প্ৰয়োজন কি সম্পৰ্ক আছে সেই কথাটোহে মই উত্তৰটো দিছোঁ।